Beharbari Outpost সহযোগ কৰিছে Indigo PU Enamel Paint. Sir, কি কৰি আছিলা? Duty কৰি আছো sir. Duty কৰিছা? মানে sir কালি অটো ষ্টেণ্ডত পূজা পাতিছিল। নাম পাৰ্টি আছিল, নাম সাবলৈ গৈছিলো sir. মই অটো ষ্টেণ্ডত বৰুৱাকে duty দিছিলো। আমি duty change কৰি লৈছো sir. কিয়? মানে মোৰ নাম সাৱাৰ বৰ ইচ্ছা আছিল। আৰু লুটুকন sir হোৱাৰ ইচ্ছা আছিল। সেইকাৰণে duty টো change কৰি লৈছিলো sir. দেখা নাই মই মানে স্যার কালি ডিউটি কৰিলা কৰিলো স্যার হেৰি কমলক বাহিৰতে দিলো মই থানাতে কৰিলো স্যার কিয় মানে স্যার কালি অটো ষ্টেণ্ডত আপোনাৰ নাম প্ৰসংগ আছিল যে তাৰ সোৱাৰ হেপাহাটা আছিলে সেই কাৰণে তাকে দিলো আৰু আৰু তুমি ডিউটিত পালমাৰিয়াত খোৱা হেপাহ কৰিছিলে নহয় স্যার কোনে কৈছে চাই আছো মই কমন মস্ত 420 দে ৰ ও জয় তিতিলে নোযোৱা নেকি যাবলৈ মন যোৱা নাই কিয় থানাৰ মানুহৰপৰা চাবলৈকে মন যোৱা নাই হয় দিয়া ইমান কষ্ট কৰি গাড়ীখন কিনিলোঁ হাজাৰ টকা খৰচ কৰি কালি পূজাখন পাতিলোঁ মাছ আনিলোঁ মাংস আনিলোঁ মানুহনি নাহিলে সঁচাকৈ বেয়া লাগে দিয়েছ কিনিলোঁ কৰিলোঁ আনিলোঁ মানে কিনিলা কৰিলা আনিলাহে হ'ব লাগে নেকি তুমি গাড়ী কিনা আৰু মই গাড়ী কিনা একে নহয় জানো ভুলতো নহয় এটা বেলেগ দৃষ্টিভংগীৰে চোৱা চৰ্ত একেটাই ওলাই না না বেলেগ দৃষ্টিভংগী মোৰ নাই দেই ন ভালদৰে ভাবিলে সেইটোৱে হ'ব এই আগ চকাটোত অলপ বোকা লাগি আছে পানী মাৰি দিয়কচোন যাওক এডাল ভৰাই থ'ব ল এতিয়া মই গাড়ী ধোৱা মানুহে হ'লো হওক দে বিশ্বকৰ্মা বস্তু জেদ কৰিব নাপায় জয় বিশ্বকৰ্মা মাইকি জয় জয় বিশ্বকৰ্মা মাইকি জয় বিশ্বকৰ্মা মাইকি জয় মন ৰাস্তাই আছে এইবিলাক কি চিঞৰি আছে জয় বিশ্বকৰ্মা হেচাপ চা ব্ৰেইনটো গ'ল নেকি আৰু এইবিলাক ক'ৰপৰা উঠালা ৰাস্তাতে পৰি আছে মালটো উঠালে গুচি আহিলোঁ তাক কিটো বিশ্বকৰ্মা যে উঠালে গুচি আহিলোঁ আজি মোৰ মনটো ইমান বেয়া লাগিছে মনটো বেয়া লাগিবলৈ কি বিশ্বকৰ্মাৰ পূজাৰ দিনাখন যে বিশ্বকৰ্মা সেৱা কৰিছে নাম গাইছে পূজা যেন গ'ল বিশ্বকৰ্মা যেন উঘৰি হ'ল এই যে ল'ৰা ছোৱালীয়ে যে বুঢ়া মা বাপেকৰ ঘৰৰ পৰা খেদাই দিছে বিশ্বকৰ্মাকো যে খেদি খেদি গছৰ তলত থৈ আহে চা মৰমহে কৰিছো মৰম কৰিছে অহ কওক চা আহিছো দিয়া এইটো আঁতৰোৱা নাপায় নাপায় আজিচোন চাই মোৰ মম কৈছে মই কিবা ভাল কথা কৈছে নেকি বাৰু ঐ চাহ ঐ চাহ
পয়সা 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 শুনকচোন গাত কিয় হাত দিছ আপোনাক কিবা মাতি আছে আপুনি কিয় নামাতিছে ভাত বোল বন্ধ একো কথাই নাপাতিছে ইংগিতত সুধিলে সুধিব পাৰা মানে মই যি সুধিছে আপুনি একোৱে উত্তৰ নিদিছে পয়সা সঁচা সেইচোন মাতি আছে একে বিশ্বকর্মা বাবারহে শপত খাইছে যে কেইখন ঘর গাড়ি আছে বাইদেউ সরস্বতী মার শপত খাব নোৱাৰো বিশ্বকর্মা বাবার শপত খাব নোৱাৰো কার শপত খাম শাহুমাৰৰ ইয়াত যদি বিশ্বকর্মা বাবার শপত খাবলগীয়া যোগ্য মানুহ আছে অকল মই আপুনিনো কেইখন গাড়ির মালিকনীও কেলে ইন ফিউচার হবলগীয়া গাড়ির মালিকনী আমার লুটুৱে জানে নহয় হয়নে নহয় ক মই গম নাপাওঁ দেই তই গম নাপাওঁ কেলে মই যে গাড়ি এখন লম লম বুলি প্লেনিং কৰি আছো তই হেয়া গম নাপাওঁ মই যে ছাৰৰ লগত লোন এপ্ৰুভেলৰ কথা পাতি আছো তই হেয়া গম নাপাওঁ ঐ কমল ফিল্টাৰত কিন্তু একেবাৰে পানী নাই দেই কলো মই ঐ মই গাড়ী কথা উলিয়ালে মোকে ভয় কৰে যে সঁচাকে পেট গেলাই এডালৰ পইচা শুনকচোন মই যে কালি বিশ্বকৰ্মাই পূজালে নগৈছে আপুনি মোৰ বেয়া পাই আছে মাংসটো এতিয়া মুখত লাগি আছে যিখিনি বাঢ়িছে সেইখিনি খোৱা লিখছো মোক চাওঁ ডাষ্টবিনত আছে নে নাই কালিয়ে পেলালোতো থানা মানুহকতো কেতিয়াও মাতি খুৱাবলে নাই থানা মানুহো নগৈছে এটা মানুহ নাহিল কালি এ মই কৈছে চব জ্বলি পকি মৰিছে অ চা কিয় আপুনি যে গাড়ীখন কিনিছে থানা মানুহ চব জ্বলি পকি মৰিছে আচ্ছা মই কৈছে আৰু জ্বলা কেনেকে আপুনি লেলুকা থানালৈ যে গাড়ী লৈ আহক মই কৈছে চব জ্বলি পকি মৰিছে কি কৈ চা অকণ ড্ৰাইভাৰক ফোন এটা কৰোঁ তাক আজি দিনটোৰ কাৰণে এডপ্ট কৰি লওঁ হ'ব চা হেল্ল' ছাৰ ছাৰ মই গৈ আছোঁ অ'কে ছাৰ সুস্মিতা উঠিল যাই আপুনি কলে যা ন তোক পানী চানি লাগিব নহয় এইটো গাড়ীত জেগা আছে নহয় দি নালাগে মই যাম অৰ্কন আহা এই ছাতিটো জপাই ল ছাতিটো জপাই লৈছো মই কেনেকৈ উঠিম অঁ এচিটো দি দিয়া ভূপেন্দাৰ ধুনীয়া গান এটা লগাই দিয়া ছোৱালী মানুহ যে ধুনীয়া কাপোৰ দেখিলে কাম বন সব পাহৰিয়ে যায় এই তো চাই হেদান এইখিনিত চেণ্ট গ্ৰেভেল পেলাবলৈ দিয়া নাছিলে এ মোক কোৱা নাই অ' ঠিকাদাৰক ক'বলৈ দিছি অঁ
এই ঢেপেচি পুলিজনীৰ ওচৰত চাৰটা ব্ৰেক মাৰি ৰাখি দিয়া। এই কত ব্ৰেক মাৰিছ? অৰ্কন, গাড়ীখন য'ত পাৰ্কিং কৰা তুমি তাতে থাকিবা, হঠাৎ কোনোবাই দাগ লগাই দিব পাৰে। আমাৰ বলক থা দাদা, চাইনবোৰ্ডৰ তলৰ পৰা মানুহবোৰ চাইড কৰি দিয়া। কিয় গাড়ীখন পাৰ্কিং কৰিলো? এ থক, হে ইমান গোটেই দামী গাড়ীখন লৈছি, কথা কবা হে। অকণা সেইফালে বলক, আহক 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 দাঁড়ি গৈ থাক। এই চকীখনৰ কথা কৈছে, ইমান টান আছে। আমাৰ কেকেচা গাড়ী যে চিটটো, মই কৈছো তুমি বহিবা আৰু। বা দুইটা মানুহৰ মাজতে যে খুটি এটা আছে, সেইডাল যে ঘচালি দিলে গাড়ী গৈ থাকে আৰু। ফেন বতাহ চতাহ চেন গাতে নালাগে। আমাৰ কেকেচা গাড়ী যে এছ টি আছে, ফেন পকাই দিছে, মানুহ এক জেগাত থাকিব নোৱাৰিছেও দুষ্টি, কি হাৱা মাৰিছে, কি ঠাণ্ডা। মিঠাইখিনি কি কৰিলি মোহন বাবা? কি মিঠাই চা? ৰাস্তাই ৰাস্তাই যে মানুহক বিলাই আহিছিলো, মিঠাইখিনি কি কৰিলি? মই বেলেগে গাড়ী লোৱাৰ ফুৰ্তিত মিঠাই খোৱা নাইতো। দস্তুমন নিজে 2,45,000 টকা দি গাড়ী লৈছো, মিঠাই খুৱাইছো। মোৰ বন্ধু বান্ধৱ চবেই পাব লাগিব। আৰু তোৰ কোনোবা নিচাটো চিচাটো আছে যদি দি দিবি। গাড়ী মিঠাই খাবা। এইটোৰ লগতে এনেই এইটো লেম্পটো এইটো দেখাই নাই আপোনাক, কৰ পৰা নাই তুমি পালেহি গাড়ী লৈ? কিহত আহিছে মই সোধা নাই ন? পিছৰ চিটত পইচা আপোনালোকৰ যে মই পিছৰ চিটত আহিছো, ভাল জেগাত থৈ দে। আপোনালোকৰ যে মই পিছৰ চিটত আহিছো, মইতো আগৰ চিটতো বহিব পাৰো, হয়নে নহয় চা? সেইটো হৈছে সন্মান। তুমি কি বুজাইছা মানে, সেইকেইটাক কি মই সন্মান নকৰো নেকি? সেইটো আপুনিহে জানিছে। 420 কৰি নাথাকিবা দেই মোহন, হাল্লা চিল্লা নকৰিবি। গাড়ীত ধুনীয়া গান এটা শুনি আহিছো, মাইণ্ডটো ফ্ৰেছ হৈ আছে। আচলতে হেৰি, মাইণ্ড ফ্ৰেছ হৈ আছে, এটা ফ্ৰেছ ভাঙি নিদিব আছে। বলক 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 বলক, হেল্ল' চৰি ৰং নাম্বাৰ। এতিয়াচোন ঘড়ীটো, ঘড়ীটো চিঙিব আছে ইয়াতে বহকচো। বেছি সাহ পাই গৈছা কিন্তু দেই মোহন। এই সাহ কথা নাছে অ, গাড়ী থকা মানুহ কিবা শান্তি থাকিব বিচাৰিছে, আপুনি কিয় অশান্তি কৰিছে? ৰ'বাচোন, মই তোমাক অশান্তি কৰিছো নেকি? আৰু গাড়ী গাড়ী যে কৈ আছা, সেইখন হবলা তোমাৰ গাড়ী। অ, আমাৰ দুটাই যেন এটা কিনিলে হৈছে। বেছি মৰম কৰি দিলো তোমাক আজি, সেইকাৰণে মই এইটো গুটি। এ নালাগিছে অ, মৰম কৰিব নালাগিছে। আৰু মোৰ মৰম কৰিবলৈ আপোনাক কে খং গাড়ী, হা কে খং গাড়ী হয় নেকি? অ অ দলিছে। আপনি ইয়াত বহি আছে যে, গাড়ী ললো যে এখন পহৰা দি আছো।
গাড়ি ললো মানে আপনি গাড়ি কিনেছে নাকি? নহয়, জুয়াইখনৰ কথা কৈছো। কি কি তার গাড়ি? হুত নাই দেখুন। এই সাইড রাস্তাটো তো আছে, ইয়াত রোডপুরি আছে যে কালারটো যাব। কি কি দিয়ে গাড়ি চলাব শিকিলে? নাই, মই চলাই আনিছো ডিটেলসত। আপনি গাড়ি চলাব জানে? কিয় না জানি, মই বহুদিন পাঞ্জাব বডি ট্রাক চলাইছো। পাঞ্জাব বডি ট্রাক? আর আপনি? এই কেতিয়াবা ফটোবিলাক দেখুৱাম চাবা। দুইটা মানুহৰ মাজতে যে খুটি এটা আছে, সেইডাল যে ঘচালি দিলে গাড়ী গৈ থাকে। ফেন বতাহ চতা চেন গাতে নালাগি। এখন থানা ষ্টাফে মোক নিজৰ মানুহ বুলিয়ে নাভাবে, সেই ষ্টাফৰ লগত মই মিটিং নকৰো ছাৰ। কিয় আপুনি ভাবিছে থানা ষ্টাফে আপোনাক নিজৰ মানুহ বুলি নাভাবে? কালি মই বৰ দুখ পালোঁ ছাৰ। হয় ছাৰ, খিচি মাছ মাংস চব পেলনি গৈছে। দুখ যিমান পাইছোঁ তাতকৈ বেছি লাজ পাইছোঁ। এইবিলাক আপোনাৰে প্ৰাপ্য। গাড়ি লৈ আহিছে মানে ড্ৰাইভাৰটোৱে লৈ আহিছে, কে কে চা পুহি আহিছে। আমাৰ ড্ৰাইভাৰটো হৈছে কোলা মোলা ইমান মম লগা, হয়নে চা? তাক ৰাখিয়ে দিম চাগে। আচ্ছা কিকিদা, শুনকচোন। ও কিকিদা, এই গাড়ী সেইফালে ঘূৰাই দিলে আপুনি কিয় হম মাৰি আছে? মুকু দাদা, কি কৰি আছে? নকব আৰু ছাৰ, গাড়ীখনক লৈ আৰু সমস্যা আধে পৰিছো। খাতনিৰ গাড়ী কথা কৈছে? অ, গাড়ীখনত মোৰ শ্বেয়াৰ আছে নহয় ছাৰ। হয় নেকি? ৱাই 50-50। মই আকৌ ভাবিছিলো খাতনিৰ গাড়ী গোটেই পইচা দিছে বুলি। এ যোৱাই ইমান পইচা নাই নহয়, মোৰ 50%। অ, হয় নেকি? ৱাই আপুনি আকৌ এইখিনি কথা যোৱাই নকব, জানেই নহয় যোৱাই মানুহটো কেনেকুৱা। ঠিক আছে দিয়ক। লাহে লাহে এতিয়া মানুহে গাড়ীখন মোৰ বুলিয়েই ভাবিব দিছে। চব ধোঁৱা ধোঁৱা হৈ গৈছে চা। গাড়ী আনিছে যে জ্বলাইছে আকৌ। আৰে জ্বলাব দিয়া না, আমাৰ কিবা জ্বলিম নেকি? এইখিনি খোজকাঢ়ি আহ, বেয়া নাপাবি। বিউটি, সুস্মিতা, তোমালোকো আহা।
শুনক, মই এতিয়া আপোনালোকৰ লগত এখন মিটিং কৰিম। ইটছ এন আৰ্জেণ্ট মিটিং। আছো ছা। মানে আমি সব আছো ছা। কথাখিনি মন দি শুনক। এ বৰুৱা কলৈ গ'ল? ছাৰ আছো ছাৰ। অঁ শুনা। এক্সকিউজ মি ছাৰ, মই এখন মিটিঙত থাকিব নোৱাৰিম। মানে? মানে থানা ষ্টাফৰ লগত একেলগে মিটিং নকৰোঁ। হয় ছাৰ, আমি গাড়ীতে বহি বহি মিটিং কৰোঁ বোলক। কি হৈছে কওকচোন, কিয় মিটিঙত নাথাকে? এইখন থানা ষ্টাফে মোক নিজৰ মানুহ বুলিয়ে নাভাবে, সেই ষ্টাফৰ লগত মই মিটিং নকৰোঁ ছাৰ। কিয় আপুনি ভাবিছে থানা ষ্টাফে আপোনাক নিজৰ মানুহ বুলি নাভাবে? কালি মই বৰ দুখ পালোঁ ছাৰ। হয় ছাৰ, খিচি মাছ মাংস চব পেলনি গৈছে। দুখ যিমান পাইছোঁ তাতকৈ বেছি লাজ পাইছোঁ। এইবিলাক আপোনাৰে প্ৰাপ্য। প্ৰাপ্য কিয়? বাকলি সদায় সদায় খাবলৈ মাতি আমাক কি কৰে মনত নাই? কতো আশা কৰি আপোনাৰ ঘৰত যাওঁ, বাদে উৎসেলেকীয়া গুচি আহোঁ। আগতে আমাৰ মানুহখিনি ফপৰে কুকুৰৰ দৰে দৌৰাই, এতিয়া আকৌ কোন যাব কুকুৰ খেদা খাবলৈ? কালি তেনেকুৱা মতলব নাছিলে। খাটনিয়াৰ, সৰুতে বাঘ হও বাঘ হও গল্পটো শুনিছিল নে? আপোনাৰ লগতো ঠিক তেনেকুৱাই হল। মই কিন্তু সঁচাকে বৰ কষ্ট পালো কালি। হ'ব দিয়ক, চৰি। হ'ব দে, নেক্সট টাইম এনেকুৱা নকৰিবি হঁত, মাতিলে যাবি হঁত। ভাবিলো গাড়ীখন লৈছো, খানা এটা খুৱাম, নগলি। এ হ'ব দিয়ক, খানা খাবহে লাগে, খাম। আজি পাৰ্টিটো এৰেঞ্জ কৰি দিয়ক, ৰাতিলে ডকচি দিম পুৰা। এতিয়া কি হয় খানা? ছাৰ মিটিঙৰ বিষয়টোত আগবাঢ়ক। আৰে বিহু পূজাত মই কাপোৰ নিদিব পাৰোঁ, কিন্তু দি আছো তোমাক। এতিয়া চোৱাচোন, তুমি পেচেণ্ট, মই কিছিং বাবা। এতিয়া আমাৰ ট্ৰিটমেণ্ট ষ্টাৰ্ট। পৃথিৱীৰ সমস্ত বেমাৰৰ ঔষধ মোৰ এই উদ্যুতিতে আছে। মানে গোটেই ফান আমিছিকন একে উঠৰ ভিতৰতে আছে। মানুহটো যাম যামেই উদ্যোগনীৰ লগতে লৈ যাম। বহুত গম পৰিছে, বহুত গম পৰিছে। তোমালোক আহি থাকা মই উই উইয়ে যাম। মোহিনী, বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ইণ্ডিগো পি ইউ এনিমেল পেইণ্ট।